উপর থাকি তললে গুছি যাব আর তলর টু টু কি হব উপরলে গুছি যাব কথা বুঝি পালে অর্থাৎ ক সাইন সিক্সটি ডিগ্রি রুট থ্রি বাই টু হলে কচেক সিক্সটি ডিগ্রি টু বাই রুট থ্রি হব উলুটার বিপরীত বিপরীত হবেন বিপরীত কচেক কষর বিপরীত চেক টেন বিপরীত এতিয়া ত্ৰিকোণমিতিক অনুপাতৰ মানুহবোৰ আমি কিদৰে সহজতে মনত ৰাখিব পাৰোঁ সেইটো আপোনালোকক দেখুৱাই আছোঁ আপোনালোকে খুব মুখস্থ কৰে কিন্তু এইটো কেনেকৈ মনত ৰাখিব পাৰে সেইটো চাব চাইন জিৰ' ডিগ্ৰী জিৰ' ছাইন থাৰ্টি ডিগ্ৰী হাফ এইবোৰ কি হ'ব ছাইন জিৰ' ডিগ্ৰী জিৰ' চাইন জিৰ' ডিগ্ৰী জিৰ' চাইন থাৰ্টি ডিগ্ৰী এইটো চাওক চাইন থাৰ্টি ডিগ্ৰী হাফ চাইন ফ'ৰ্টি ফাইভ ডিগ্ৰী ওৱান বাই ৰুট টু ছাইন ছিক্সটি ডিগ্ৰী ৰুট থ্ৰী বাই টু ছাইন নাইণ্টি ডিগ্ৰী ওৱান এতিয়া ছাইনৰ বিপৰীত কি ছাইনৰ বিপৰীত হৈছে কচেক ছাইন থিটাৰ বিপৰীত কচেক থিটা এতিয়া ছাইন জিৰ' ডিগ্ৰী জিৰ' হ'লে ছাইন জিৰ' ডিগ্ৰী যদি জিৰ' হয় এতিয়া কচেক জিৰ' ডিগ্ৰী হ'লে কিমান হ'ব এতিয়া শূন্যৰ বিপৰীত কি ছাইনৰ বিপৰীত যদি কচেক হয় শূন্যৰ বিপৰীত কি হ'ব জিৰ'ৰ বিপৰীত সংজ্ঞাবদ্ধ নহয় এইটো কি নহ'ব সংজ্ঞাবদ্ধ নহয় ছাইন জিৰ' ডিগ্ৰী জিৰ' হ'লে কচেক জিৰ' ডিগ্ৰী কি হ'ব সংজ্ঞাবদ্ধ নহয় মানে জিৰ' থাকিলে সংজ্ঞাবদ্ধ নহয় কথাটো বুজি পালে এতিয়া দুই নম্বৰ ছাইন থাৰ্টি ডিগ্ৰী ছাইন থাৰ্টি ডিগ্ৰী কিমান ওৱান বাই টু মানে হাফ চাইনৰ বিপৰীত যদি কচেক হয় ছাইন থাৰ্টি ডিগ্ৰী হাফ হ'লে কচেক থাৰ্টি ডিগ্ৰী কিমান হ'ব কচেক থাৰ্টি ডিগ্ৰী ওৱান বাই টু আছিলে নহয় এইটো কেৱল টু বাই ওৱান এইটো এইটো ওৱান বাই টুটো এই টু বাই ওৱান উল্টা হ'ব এই দুই তলত আছিলে এইটো দুইটো ওপৰলৈ গুচি গ'ল একটো ওপৰত আছিলে একটো তললৈ গুচি আহিলে অৰ্থাৎ টু বাই ওৱান মানে কি টু বাই ওৱান মানে টু বাই ওৱান মানে টু কাৰণ এই সকলো সংখ্যাৰ তলতে এক এটা থাকে এই একটো এইটো লিখাৰ কোনো অৰ্থ নাই এই চাইন থাৰ্টি ডিগ্ৰী হাফ কচেক থাৰ্টি ডিগ্ৰী কি হ'ব টু বাই ওৱান মানে টু টু হ'ব চাইন ফ'ৰ্টি ফাইভ ডিগ্ৰী ওৱান বাই ৰুট টু এতিয়া কচেক ফৰ্টি ফাইভ ডিগ্ৰী কিমান হ'ব ওৱান বাই ৰুট টু হ'লে এইটো কি হ'ব উল্টাটো ৰুট টু বাই ওৱান এইটো চাওক এইটো কি হ'ল ৰুট টু ৰুট টু বাই ওৱান এতিয়া তলত ওৱান লিখাৰ কোনো অৰ্থ নাই মই কৈছোঁ নাই এইটো একৰ ভেলু নাই বুলি এইটো একক সৰহ বিশিষ্ট ভগ্নাংশ গতিকে কি হ'ব টু ৰুট টু বাই ওৱান মানে কি হ'ব এইটো ৰুট টু বুজি পালে চাইন ফ'ৰ্টি ফাইভ ডিগ্ৰী ওৱান বাই ৰুট টু হ'লে কচেক্স ফৰ্টি ফাইভ ডিগ্ৰী ৰুট টু বাই ওৱান ডেট ইজ ৰুট টু চাইন ছিক্সটি ডিগ্ৰী হ'লে ৰুট থ্ৰী বাই টু হ'লে কচেক্স ছিক্সটি ডিগ্ৰী হ'লে কি হ'ব সেই ওপৰত টু তলত এতিয়া কি হ'ব এই ৰুট থ্ৰী টু এই ওপৰত থকা ৰুট থ্ৰী তললৈ গুচি যাব আৰু তলৰ টুটো কি হ'ব ওপৰলৈ গুচি যাব কথাটো বুজি পালে অৰ্থাৎ কাইন ছিক্সটি ডিগ্ৰী ৰুট থ্ৰী বাই টু হ'লে কচেক ছিক্সটি ডিগ্ৰী টু বাই ৰুট থ্ৰী হ'ব কোনোটা বিপৰীত বিপৰীতটো হ'ব ছাইনৰ বিপৰীত কচেক কচৰ বিপৰীত চেক টেনৰ বিপৰীত ঘৰ পাছত ছাইন নাইণ্টি ডিগ্ৰী কিমান ছাইন নাইণ্টি ডিগ্ৰী ওৱান চাইন নাইণ্টি ডিগ্ৰী যদি ওৱান হয় ছাইনৰ বিপৰীত কচেক ছাইন নাইণ্টি ডিগ্ৰী ওৱান হ'লে কচেক নাইণ্টি ডিগ্ৰী কি হ'ব একৰ বিপৰীত কি একৰ বিপৰীত এক একৰ বিপৰীত হৈছে একেই এইটো চব একৰ বিপৰীত এক কাৰণ এইটো একটোক যদি আমি অপজিট কৰি দিওঁ ইয়াৰ তলতো একেই থাকে ইয়াত একেই থাকে মানে একৰ বিপৰীতটো হৈছে সদায় এক আৰু শূন্যৰ বিপৰীতটো সংজ্ঞাবদ্ধ নহয় ডাঙৰ পাহাৰটো এই পাহাৰটো আপোনালোকে বগাব লাগিব বুদ্ধিৰে চলেৰে বলেৰে কৌশলেৰে বুদ্ধিৰে ট্ৰিক ব্যৱহাৰ কৰি আপোনালোকে কি কৰিব লাগিব ছাক্সেছ হ'ব লাগিব জিকিবলৈ আছে কেতিয়াও মনেৰে নাহাৰিব মনেৰে হাৰিলে কিন্তু আৰু জিকিব নোৱাৰে গতিকে একেদৰে কচ জিৰ' ডিগ্ৰী ওৱান কছ থাৰ্টি ডিগ্ৰী ৰুট থ্ৰী বাই টু কছ ফৰ্টি ফাইভ ডিগ্ৰী ওৱান বাই ৰুট টু কছ ছিক্সটি ডিগ্ৰী হাফ ডেট ইজ ওৱান বাই টু কছ নাইণ্টি ডিগ্ৰী হৈছে জিৰ' এতিয়া কচৰ বিপৰীত কি চেক কচ থিটাৰ বিপৰীত হৈছে চেক থিটা এতিয়া কছ জিৰ' ডিগ্ৰী যদি ওৱান হয় এতিয়া চেক জিৰ' ডিগ্ৰী কিমান ওৱানৰ বিপৰীত ওৱান এইটো চাওক ওৱান ওৱানৰ বিপৰীত হৈছে ওৱান কছ জিৰ' ডিগ্ৰী ওৱান চেক জিৰ' ডিগ্ৰীও ওৱান কচ জিৰ' ডিগ্ৰী ওৱান চেক জিৰ' ডিগ্ৰী ওৱান কাৰণ কচৰ বিপৰীত হৈছে চেক গতিকে ওৱানৰ বিপৰীত ওৱান কছ থাৰ্টি ডিগ্ৰী কিমান ৰুট থ্ৰী বাই টু কছ থাৰ্টি ডিগ্ৰী ৰুট থ্ৰী বাই টু তে কছৰ বিপৰীত চেক কছ থাৰ্টি ডিগ্ৰীৰ বিপৰীত চেক থাৰ্টি ডিগ্ৰী গতিকে এইটো কি আছিলে ৰুট থ্ৰী বাই টু হ'লে এইটো কি হ'ব কিয় টু বাই ৰুট থ্ৰী হ'ব এইটো টু বাই ৰুট থ্ৰী এইটো চাওক এইটো হ'ল ৰুট থ্ৰী বাই টু এইটো হ'ল টু বাই ৰুট থ্ৰী অপ'জিট ইয়াত ৰুট থ্ৰী ওপৰত আছিলে এইটো ৰুট থ্ৰি তললৈ গুচি আহিলে তলৰ টু তলত টু আছিলে এই টুটো ওপৰলৈ গুচি গ'ল কছ ফৰ্টি ফাইভ ডিগ্ৰী কছ ফ'ৰ্টি ফাইভ ওৱান বাই ৰুট টু ওৱান বাই ৰুট টু হ'লে চেক ফ'ৰ্টি ফাইভ ডিগ্ৰী কিমান হ'ব এই ওৱান বাই ৰুট টু হ'লে কি হ'ব ৰুট টু বাই ওৱান এইটো চব ওৱান বাই ৰুট টু এইটো হ'ল ৰুট টু বাই ওৱান ডেট ইজ কি হ'ব ৰুট টু এইটো ৰুট টু কাৰণ এই তলৰ একটোৰ কোনো অৰ্থ নাই এইটো টু বাই ওৱান মানে ৰুট টু এইটো চাওক কচ ছিক্সটি ডিগ্ৰী কিমান ওৱান বাই টু মানে হাফ ওৱান বাই টু হ'লে কি হ'ব এইটো চিক্স ছিক্সটি ডিগ্ৰী হ'লে টু বাই ওৱান এইটো এই টু ওপৰলৈ গুচি গ'ল ওৱানটো তললৈ গুচি আহিব এতিয়া টু বাই ওৱান মানে ওৱানৰ কোনো অৰ্থ নাই এইটো একক অৰবিশিষ্ট ভগ্নাংশ এইটো দুই এই তলৰ ওৱান টু কাটি দিলোঁ এইটো কি হ'ল টু হ'ল এইটো চাওক কচ নাইণ্টি ডিগ্ৰী কিমান কচ নাইণ্টি ডিগ্ৰী জিৰ' যদি কছ নাইণ্টি ডিগ্ৰী জিৰ' হয় তেতিয়া চেক নাইণ্টি ডিগ্ৰী কিমান হ'ব শূন্যৰ বিপৰীত কি শূন্যৰ বিপৰীত সংজ্ঞাবদ্ধ নহয় এইটো সংজ্ঞাবদ্ধ নহয় কচ নাইণ্টি ডিগ্ৰী জিৰ' হ'লে চেক নাইণ্টি ডিগ্ৰী সংজ্ঞাবদ্ধ নহয় অৰ্থাৎ কচ জিৰ' ডিগ্ৰী ওৱান তেতিয়া চেক জিৰ' ডিগ্ৰী ওৱান ওৱানৰ বিপৰীত ওৱান কছ থাৰ্টি ডিগ্ৰী ৰুট থ্ৰী বাই টু এটা কস থার্টি ডিগ্রি বিপরীত চেক থার্টি ডিগ্রি গতিকে রুট থ্রি বাই টু হলে টু বাই রুট থ্রি একদরে কস ফর্টি ফাইভ ডিগ্রি হলে ওয়ান বাই রুট টু কস ফোর্টি ফাইভ ডিগ্রির বিপরীত হল চেক ফোর্টি ফাইভ ডিগ্রি কারণ কষর বিপরীত চেক গতিকে ওয়ান বাই রুট টু হলে এই রুট টু বাই ওয়ান ডেট ইজ রুট টু তারপর এলে কস সিক্সটি ডিগ্রি কিমান ওয়ান বাই টু ডেট ইজ হাফ কষর বিপরীত চেক গতিকে কস সিক্সটি ডিগ্রি বিপরীত চেক সিক্সটি ডিগ্রি ওয়ান বাই টু হলে কি হব টু বাই ওয়ান টু বাই ওয়ান মানে কি এ টু কচ নাইণ্টি ডিগ্ৰী জিৰ' কচৰ বিপৰীত চেক কচ নাইণ্টি ডিগ্ৰী বিপৰীত চেক নাইণ্টি ডিগ্ৰী গতিকে কচ নাইণ্টি ডিগ্ৰী জিৰ' হ'লে জিৰ'ৰ বিপৰীত সংজ্ঞাবদ্ধ নহয় একেদৰে কি পাইছিলে যে চাইনৰ বিপৰীত কেক কচৰ বিপৰীত চেক এনেকৈ টেনৰ বিপৰীত হৈছে কট হয় নহয় এতিয়া একেদৰে আমি কেনেকৈ পাম টেন জিৰ' ডিগ্ৰী জিৰ' টেন থাৰ্টি ডিগ্ৰী ওৱান বাই ৰুট থ্ৰী টেন ফৰ্টি ফাইভ ডিগ্ৰী ওৱান টেন ছিক্সটি ডিগ্ৰী ৰুট থ্ৰী আৰু টেন নাইণ্টি ডিগ্ৰী কি যে সংজ্ঞাবদ্ধ নহয় এতিয়া ইয়াৰ বিপৰীতবোৰ ওলালেই আমাৰ কি হ'ব কটৰ মান ওলাব যে টেন জিৰ' ডিগ্ৰী জিৰ' হ'লে টেনৰ বিপৰীত কি কট গতিকে টেন জিৰ' ডিগ্ৰী জিৰ' হ'লে কট জিৰ' ডিগ্ৰী কি হ'ব জিৰ'ৰ বিপৰীত সংজ্ঞাবদ্ধ নহয় এইটো সংজ্ঞাবদ্ধ নহয় তাৰপিছত আহিলে দুই নম্বৰ যে টেন থাৰ্টি ডিগ্ৰী টেন থাৰ্টি ডিগ্ৰী কি মানুহ ওৱান বাই ৰুট থ্ৰী গতিকে টেনৰ বিপৰীত কি কট টেনৰ বিপৰীত হৈছে কট গতিকে টেন থাৰ্টি ডিগ্ৰী ওৱান বাই ৰুট থ্ৰী হ'লে কি হ'ব ক'ত থাৰ্টি ডিগ্ৰী ৰুট থ্ৰী বাই ওৱান এইটো এইটো ৰুট থ্ৰীটো ওপৰলৈ গুচি যাব ওৱানটো তললৈ গুচি আহিব আৰু ওৱানৰ কোনো অৰ্থ নাই এইটো ওৱানৰ অৰ্থ নাই গতিকে ৰুট থ্ৰী বাই ওৱান মানে কি ৰুট থ্ৰী এইটো চাওক এইটো ৰুট থ্ৰী একেদৰে টেন ফৰ্টি ফাইভ ডিগ্ৰী ওৱান গতিকে টেন ফ'ৰ্টি টেনৰ বিপৰীত কট ক'ত ফৰ্টি ফাইভ ডিগ্ৰী কিমান হ'ব টেন ফৰ্টি ফাইভ ডিগ্ৰী ওৱান হ'লে ক'ত ফৰ্টি ফাইভ ডিগ্ৰী ওৱানৰ বিপৰীত ওৱান এই টু ওৱান টেন ছিক্সটি ডিগ্ৰী টেন ছিক্সটি ডিগ্ৰী ৰুট থ্ৰী ৰুট থ্ৰী হ'লে কি হ'ব টেন ছিক্সটি ডিগ্ৰী ৰুট থ্ৰী হ'লে টেনৰ বিপৰীত কি ক'ত গতিকে টেন ছিক্সটি ডিগ্ৰী বিপৰীত কট ছিক্সটি ডিগ্ৰী ৰুট থ্ৰীৰ বিপৰীত কি হ'ব ওৱান বাই ৰুট থ্ৰী এইটো চাওক এই ইয়াৰ তলত ৰুট থ্ৰীৰ তলত এক এটা আছে নে ওৱান এটা আছে এই ওৱানটো ওপৰলৈ গুচি যাব এইটো ওপৰলৈ গুচি যাব আৰু ৰুট থ্ৰীটো তললৈ গুচি আহিব ওৱান বাই ৰুট থ্ৰী তাৰপৰা টেন নাইণ্টি ডিগ্ৰী টেন নাইণ্টি ডিগ্ৰী সংজ্ঞাবদ্ধ নহয় সংজ্ঞাবদ্ধ নহয় হ'লে কি হ'ব জিৰ' হ'ব জিৰ' হ'লে সংজ্ঞাবদ্ধ নহয় সংজ্ঞাবদ্ধ নহয় বিপৰীত হ'লে জিৰ' জিৰ'ৰ বিপৰীত সংজ্ঞাবদ্ধ নহয় আৰু সংজ্ঞাবদ্ধ নোহোৱাৰ বিপৰীত হ'লে কি হ'ব জিৰ' হ'ব এইটো চাওক এনেদৰে কৌশল কৰি টেকনিক কৰি আপোনালোকে কি কৰিব পাৰে অতি সহজে ত্ৰিকোণমিত অনুপাতৰ মানবোৰ মনত ৰাখিব পাৰে বা যাৰ যিবোৰ ফৰ্মুলা আছে সেই ফৰ্মুলবোৰ ধীৰে মনত ৰাখিব পাৰে আগলৈ আৰু বহুত ধৰণৰ ইকুইপমেণ্ট হ'ব বহুত ধৰণৰ কম্পিটিটিভ পৰীক্ষা আহি আছে বহুত ধৰণৰ জব আহি আছে আপুনি নিশ্চয় পাব পাৰিব চিন্তা কৰিব নালাগে যে মোৰ বয়স যাওঁ যাওঁ মোৰ বয়স যাব এতিয়া মই কি কৰিম চেষ্টা কৰক বয়সৰ ঊৰ্ধতম সীমা থকালৈকে চেষ্টা কৰক আৰু এটা কথা সদায় মনত ৰাখিব যে লগৰ ল'ৰাৰ চাকৰি হ'ল লগৰ ছোৱালীৰ চাকৰি চাকৰি হ'ল মোৰ চাকৰি হোৱা নাই বুলি মই অনবৰত কান্দি থাকিব নালাগে যে কি কৰোঁ মনেৰে কেতিয়াও হাৰ নামানিব চেষ্টা কৰক আৰু যত্ন কৰিলেহে ৰত্ন পায় কথাটো বুজি পালে আৰু সদায় আপোনালোকক সহায় কৰিবলৈ হেল্প কৰিবলৈ আমাৰ এই চেনেল অৰ্থনৈতিকভাৱে পিছপৰা যিসকল লোক যিসকল ছাত্ৰ ছাত্ৰী যুৱক যুৱতী তেওঁলোকক সহায় কৰিবৰ বাবে আমাৰ এই চেনেল অধিকাৰী পি এছ ৰিচাৰ্চ চেণ্টাৰ অধিকাৰী পি এছ ৰিচাৰ্চ চেণ্টাৰ হৈছে এটা গৱেষণা কেন্দ্ৰ ইয়াত সাধাৰণভাৱে এনেই ভিডিঅ'বোৰ দিয়া নহয় ইয়াত বহুত ধৰণৰ গৱেষণা কৰি বিভিন্ন ধৰণে বিচাৰ কৰিহে ভিডিঅ'বোৰ দিয়া হয় হয় হ'ব পাৰে কোনোবা এটা ট্ৰিকত হয়তো সকলো একেটা ট্ৰিক হয়তো সাৰ্বজনীন নহ'ব পাৰে সকলোবোৰ ট্ৰিক সাৰ্বজনীন নহ'ব পাৰে কিন্তু প্ৰতিটো ট্ৰিকে ক'ৰবাত নহয় ক'ৰবাত আপোনালোকক সহায় কৰিব ট্ৰিকসমূহে আপোনাৰ বিপদৰ সময়ত কিন্তু আপোনাক সহায় কৰিব আৰু সেইবাবে ট্ৰিকবোৰ সদায় ব্যৱহাৰ কৰিব লাগে আগন্তুক দিনত সদায় ভিডিঅ'বোৰ আহি থাকিব আপোনালোকে কিন্তু আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাওঁ